গুতৰ এটা ব্ৰেকিং নিউজ দিব বিচাৰিছো নাগৰিকত্ব সংশোধনী আইনৰ নিয়মাৱলী প্ৰস্তুতক লৈ আহিছে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ সংসদীয় কমিটিৰ পৰা এবাৰ সময় বিচাৰিছে গৃহ মন্ত্ৰণালয় তৃতীয়টো তাৰিখ উকলি গ'ল তাৰ পাছতো কাৰ নীতি নিয়ম প্ৰস্তুত হ'ল কিন্তু এইবাৰ শেহতীয়াকৈ কাৰ নীতি নিয়ম প্ৰস্তুতৰ বাবে পুনৰবাৰ কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয় ফালৰ পৰা সংসদীয় কমিটিলৈ আবেদন জনোৱা হৈছে বা সংসদীয় কমিটিৰ ফালৰ পৰা সময় বিচৰা হৈছে সবিশেষ টাইমতে দৰ্শকসকলৰ বাবে লৈ আহিছো এই মুহূৰ্তত আমি ব্ৰেকিং কাৰ নিয়মাৱলী প্ৰস্তুতক লৈ এতিয়া অনিশ্চয়তা তৃতীয়টো সময়সীমা উকলি যোৱাৰ পাছতো প্ৰস্তুত নহ'ল নাগৰিকত্ব সংশোধনী আইনৰ নিয়মাৱলী সংসদীয় কমিটিৰ পৰা পুনৰবাৰ সময় বিচাৰিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয় তাৰ নীতি নিয়ম প্ৰস্তুতৰ বাবে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ৰ ফালৰ পৰা সময় বিচৰা হৈছে ৰাজ্যসভা আৰু লোকসভাৰ সংসদীয় কমিটিৰ পৰা সম্প্ৰসাৰণ বিচাৰিছে গৃহ মন্ত্ৰণালয় তাৰ নীতি নিয়ম প্ৰস্তুতৰ অন্তিম সময়সীমা আছিল ন জানুৱাৰী দুহেজাৰ বাইছ ইতিমধ্যে উকলি গৈছে আৰু ন জানুৱাৰী উকলি যোৱাৰ পাছতো বিধি প্ৰস্তুত হ'ল নীতি নিয়ম প্ৰস্তুত হ'ল যিহেতু নীতি নিয়ম প্ৰস্তুত নকৰাকৈ কাৰ্যকৰী নহয় নাগৰিকত্ব সংশোধনী আইন সময়সীমা সম্প্ৰসাৰণক লৈ কিন্তু এই পৰ্যন্ত কোনো সিদ্ধান্ত লোৱা নাই সংসদীয় কমিটিয়ে সেই খবৰ ইতিমধ্যে চৰ্চিত হৈ পৰিছে দৰ্শক লৈ জনাইছোঁ এই মুহূৰ্তত এটা অতি গুৰুত্বপূৰ্ণ খবৰ কিন্তু নাগৰিকত্ব সংশোধনী আইনক লৈ সমগ্ৰ দেশজুৰি প্ৰতিবাদ হৈছিল বিশেষকৈ অসম মেঘালয় দিল্লীত ভয়ংকৰভাৱে প্ৰতিবাদ হৈছিল আৰু তাৰ পাছতে 2019 চনত কা গৃহীত হৈছিল কিন্তু কাৰ বিধি প্ৰস্তুতৰ বাবে কাৰ নীতি নিয়ম প্ৰস্তুতৰ বাবে তিনিটাকৈ তাৰিখ বান্ধি দিয়া হৈছিল অন্তিম সময়সীমা উকলি গ'ল তাৰ পাছতো কাৰ বিধি প্ৰস্তুত নহ'ল আৰু অন্তিম তথা শেষ সময়সীমা আছিল 2022 চনৰ ন জানুৱাৰী আৰু 2022 চনৰ ন জানুৱাৰী উকলি গৈছে আজি জানুৱাৰী মাহৰ 11 তাৰিখ কিন্তু এতিয়াও বিধি প্ৰস্তুত নহ'ল নীতি নিয়ম প্ৰস্তুত নহ'ল যাৰ বাবে এতিয়াও অনিশ্চয়তা আছে কাৰ নিয়মাৱলী কিন্তু শেহতীয়াকৈ যি খবৰ আহি পৰিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ৰ ফালৰ পৰা সংসদীয় কমিটিৰ পৰা সময়সীমা বিচৰা হৈছে আৰু নীতি নিয়ম প্ৰস্তুতৰ বাবে সময়সীমা সম্প্ৰসাৰণ কৰিবলৈ বিচাৰিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয় আমি সেই খবৰ টাইমতে দৰ্শক জনাইছোঁ যে কাৰ নীতি নিয়ম প্ৰস্তুতক লৈ এতিয়াও আছে অনিশ্চয়তা কাৰ নীতি নিয়ম প্ৰস্তুতক লৈ এতিয়াও অনিশ্চয়তা আছে তৃতীয়টো সময়সীমা উকলি যোৱাৰ পাছতো প্ৰস্তুত নহ'ল কাৰ নিয়মাৱলী আৰু সংসদীয় কমিটিৰ পৰা পুনৰবাৰ সময় বিচাৰিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয় ৰাজ্যসভা আৰু লোকসভাৰ সংসদীয় কমিটিৰ পৰা সম্প্ৰসাৰণৰ সময় বিচাৰিছে গৃহ মন্ত্ৰণালয় কাৰ নীতি নিয়ম প্ৰস্তুতৰ অন্তিম সময়সীমা আছিল 9 জানুৱাৰী কিন্তু নীতি নিয়ম যিহেতু প্ৰস্তুত নকৰাকৈ কাৰ কাৰ্যকৰী নহয় যাৰ বাবে পুনৰবাৰ সময়সীমা সম্প্ৰসাৰণ হোৱাটো বিচাৰিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয় আৰু দেশটোৰ এটা খুবেই চৰ্চিত হৈ পৰিছে এই খবৰ